আজি মই বনাম চিকেন ডো পিয়াজা। তাৰ বাবে মই চিকেন লৈছোঁ 650 গ্ৰাম। ইয়া পিয়াজ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। ইয়া সৰু সৰুকৈ কাটি লৈছোঁ। মই পিয়াজৰ পৰিমাণটো অলপ বেছিকৈ লৈছোঁ। ইয়া বিলাহী সৰু সৰুকৈ কাটি লৈছোঁ। ইয়া কেঁচা জলকীয়া লৈছোঁ, আদা লৈছোঁ, নহৰু লৈছোঁ, ইয়া লং লৈছোঁ, ডালচেনি, ইলাইচি ফটাই লৈছোঁ, জলকীয়া গুড়ি লৈছোঁ। ইয়াত মছলা আছে সকলোখিনি, ধনিয়াৰ গুড়া, জিৰাৰ গুড়া গোটেইখিনি আছে। গৰম মছলা তাৰ পৰা এচামুচ এচামুচকৈ দি ল'ম। ইয়া কাজু লৈছোঁ। এতিয়া পানখন গৰম হ'বলৈ দিলোঁ। প্ৰথমে তেল দি ল'ম। এতিয়া ডাঙৰকৈ কাটি লোৱা পিঁয়াজখিনি ভাজি ল'ম ব্ৰাউন নোহোৱালৈকে। অলপমান নিমখ দি ল'লোঁ। আপোনালোকে অকণমান নিমখ দিব, বেছিকৈ নিদিব। হৈছে ব্ৰাউন নোহোৱালৈকে ভাজি থাকিব। হৈছে। এতিয়া এইখিনি বেলেগ বাচনত নমাই থলোঁ। অলপ তেল দি ল'ম। সৰু সৰুকৈ কাটি থোৱা পিঁয়াজখিনি ভাজি ল'ম। পিঁয়াজখিনি ভাজি ল'ম। তাৰপিছত বিলাহীখিনিও দি দিম। অকণমান পিঁয়াজখিনিৰ কাঁচা কাঁচা ভাৱটো যোৱাৰ পিছত বিলাহীখিনি দি ল'ম। হৈছেই। কেঁচা কেঁচা ভাৱটো যোৱাৰ পিছত এতিয়া বিলাহীখিনি দি ল'লোঁ। অকণমান নিমখ দি ল'ব। নিমখ দিলে ভালদৰে মিক্স হৈ যায়। এতিয়া কাজুখিনি দি ল'ম। নহৰুখিনি দি দিলোঁ। জলকীয়া আৰু আদাখিনিও দি দিলোঁ। এতিয়া মছলাখিনি দি ল'ম। ধনিয়াৰ গুড়ি এচামুচ, গৰম মছলাৰ গুড়ি এচামুচ, জিৰাৰ গুড়ি এচামুচ। মই অকণমান চব্জি মছলাও দিছোঁ এচামুচ। আপোনালোকে দিব পাৰে, দিলেই ফ্লেভাৰটো বহুত ধুনীয়া হয়। আৰু নিদিলেও কথা নাই, কিন্তু দিলে সোৱাদটো বহুত ধুনীয়া হয়। আৰু এতিয়া জলকীয়াৰ গুড়ি, ডালচেনি, লং, ইলাইচি আটাইখিনি দি দিম। আটাইখিনি দি দিলোঁ। এনেকৈ 1 মিনিটমান ভাজি থাকিব। এতিয়া এইখিনি মিক্সিত ভালদৰে গ্ৰাইণ্ড কৰি ল'ম। এয়া হৈ গ'ল। এতিয়া এইখিনি গ্ৰাইণ্ড কৰি ল'ম। এতিয়া কেৰাহী বহাই দিলোঁ। তেল দি ল'ম। তেলত অকণমান চেনি দিলোঁ। ৰংটো বহুত ধুনীয়া হয়, ৰঙা হয়, সেইকাৰণে। এই মাংসখিনি দি দিলোঁ। মাংসখিনি ৰংচোৱাকৈ ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম, সিজাই ল'ম। দিয়া নিমখ দিম এচামুচ। নিমখটো আপোনালোকে সোৱাদৰ জোখতে দিব। মাংসৰ পৰিমাণ বেছি হ'লে আটাইবিলাক বস্তুৰে পৰিমাণ বেছি বেছিকৈ ল'ব। পিঁয়াজটো অলপ বেছিকৈ ল'ব। হালধিৰ গুড়ি দিম এচামুচ।
ৰংচুৱাকৈ ভাজি ল'ম এইখিনি। এতিয়া এখন ঢাকনি দি দিম সিজাৰ কাৰণে। অলপ চিমত দি থৈছিলোঁ, এয়া হৈছেই। আৰু অলপ সময় ঢাকনিখন দি থ'ম। গেছটো চিমত দি ল'ব। শেষ হৈছেই। এতিয়া গ্ৰাইণ্ড কৰি লোৱা মছলাখিনি দি দিম। পিঁয়াজ, বিলাহী, কাজু, আদা, নহৰু, জলকীয়া আটাইখিনি গ্ৰাইণ্ড কৰি লৈছিলোঁ। দুবাৰমান লৰা-চৰা কৰি অলপ পানী দি দিম। অলপ পানী দি দিলোঁ। অলপমান আৰু পানী দিব। অলপ উতলিবলৈ দিব। প্ৰায় 10 মিনিটমান উতলিবলৈ দিব। জুইটো বেছিকৈ দি ল'ব। এতিয়া ডাঙৰকৈ কাটি ভাজি যে লৈছিলোঁ সেই পিঁয়াজখিনি দি দিলোঁ। আৰু 5 মিনিট উতলিবলৈ দিব। খাবলৈ বহুত সোৱাদ হয়। আপোনালোকে ৰুটিৰেও খাব পাৰে, ভাতেৰেও খাব পাৰে। পুলাও, বিৰিয়ানী সকলোৰে লগতে খাব পাৰে। হৈছেই। এতিয়া আমি গ্ৰেভিখিনি চাম কেনেকুৱা হৈছে। এয়া চাওক কিমান ধুনীয়া হৈছে। এতিয়া বেলেগ বাচনত নমাই ল'লোঁ। এয়া আমাৰ চিকেন ডো পিয়াজা ৰেডি হৈ গ'ল। এতিয়া সৰু চামুচেৰে এচামুচ বাটাৰ দিম। মই ডাঙৰ চামুচ লৈছোঁ, সেইকাৰণে কমকৈ দিছোঁ। সৰু চামুচ ল'লে সৰু চামুচেৰে এচামুচে দিব। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব, কমেণ্ট কৰি জনাব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব।